কুমৰছদং আকো ধুনিয়া ৰিলছ আপোনালোকৰ কাৰণে এখন হৈছে খুব ধুনিয়া সেমিননি সিঙ্গেল সাদৰ আৰু সাদৰৰ সাদৰ থাকে মানে তাৰো বহুত কোৱালিটি থাকে কিন্তু তাৰে সেমিননি কোৱালিটিৰ ভিতৰত এই কোৱালিটি এটাইতকৈ বেষ্ট কোৱালিটি ইয়াৰ দাম হ'ব 1650 ৰুপিছ খুবই ধুনিয়া সেমিননি এখন সাদৰ আপোনালোকে ল'ব পাৰিব 1650 টকাত আৰু তাৰে আৰু এখন পাৰিবোৰ একে খালি ফুলৰ কালৰ কম্বিনেচনবোৰ বেলেগ বেলেগ কৈ দিয়া হৈছে 1650 টকা আৰু এখন হৈছে 1650 টকা খুবেই ধুনীয়া কিন্তু এইকেইখন চাদৰ আপোনালোকে যদি ইচ্ছা কৰে ল'ব পাৰিব আৰু একেবাৰে হেনৱাচ আৰু এই দাগটো একো নহয় যেতিয়া চাদৰৰ চিন দিয়ে চিনত এনেকুৱা এটা দাগ লগাবলগীয়া হয়তো ধুলি যায় আৰু এখন হৈছে চেমিনুনি ছিংগল চাদৰ 1750 টকা খুবেই ধুনীয়া ইয়াৰ কোৱালিটি কাপোৰ বাৰে বাৰে ধুই আপোনালোকে পিন্ধিব পাৰিব 1750 টকা পৰিব এইখন চাদৰ খুবেই ধুনীয়া এখনো হৈছে 1750 টকা লগতে ধুনীয়াকৈ ৰেডি টু ৱেৰ কৰি দিয়া হ'ব 1750 টকা আৰু এখন হৈছে 1650 টকা খুবেই ধুনীয়া এখন চাদৰো 1650 টকাত আপোনালোকে ল'ব পাৰিব এখন হৈছে 1650 টকা এখন পাৰি নথকা খুব ধুনীয়া এখন কিন্তু 1650 টকা খুবেই ধুনীয়া এখন চাদৰ 1650 টকা ল'ব পাৰিব চাদৰ ফিনিচিং একেবাৰে ধুনীয়া আৰু পিন্ধি ভালো পাব আপোনালোকে হেণ্ডৱাশ্ব মেচিন ৱাশ্ব দুটাই কমফৰ্ট এখনো হৈছে 1650